Hi, মই হয় টিশিল আপুনি আপোনাৰ টয়োটা ডিজেল BS6 কাৰৰ হৈতে খাৰডুংলা ওমিংলা গুৰুদান মৰাদৰে উচ্চ উচ্চতাৰ ঠাইৰ ভ্ৰমণৰ পৰিকল্পনা কৰিছে নেকি যদি হয় তেন্তে এই ভিডিঅটো নিশ্চয় চাব যাতে সেই উচ্চ উচ্চতাত আপোনাৰ গাড়ীৰ হৈতে ভ্ৰমণ স্মুথ হয় আপোনাৰ গাড়ীত DPF সিস্টেম আছে যিয়ে এক্সজষ্ট গেছত থকা ক্ষতিকাৰক পদাৰ্থ অতৰায় পৰিৱেশ অনুকূল কৰি তোলে অৱশ্যে DPF সিস্টেম ভালদৰে কাম কৰাৰ বাবে বায়ুত অক্সিজেন অতি প্ৰয়োজনীয় 4,000 মিটাৰ আৰু অধিক উচ্চতাত বায়ুত অক্সিজেনৰ পৰিমাণ কম হৈ পৰে যাৰ ফলত DPF সিস্টেম সঠিকভাৱে কাম নকৰে ইয়াৰ ফলত আপোনাৰ মাল্টি ইনফৰমেশ্যন ডিছপ্লেত DPF ৱাৰ্নিং মেছেজ প্ৰদৰ্শন হয় টিশ্বিল্ডে উচ্চ উচ্চতাৰ ড্ৰাইভিঙৰ বাবে আপোনাৰ গাড়ীৰ যত্ন নিম্নলিখিত কৰাৰ পৰামৰ্শ দিয়ে আপোনাৰ ভ্ৰমণ আৰম্ভ হোৱাৰ আগতে আপোনাৰ গাড়ীত কাষ্টমাইজ ৰিজেনেৰেশ্যন মোড সক্ৰিয় কৰিবলৈ আপোনাৰ নিকটতম টয়োটা ডিলাৰলৈ যাওক আপোনাৰ ভ্ৰমণৰ সময়ত মষ্ট ৰেঞ্জ যাত্ৰাৰ বাবে অনুগ্ৰহ কৰি এই পদক্ষেপবোৰ অনুসৰণ কৰক 4,000 মিটাৰ উচ্চতা উপনীত হোৱাৰ আগতে DPF প্ৰণালীৰ পৰিষ্কাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিবলৈ আপোনাৰ গাড়ীখন ইঞ্জিন অন অৱস্থাৰ সৈতে পাৰ্ক কৰক 2 ছেকেণ্ডৰ বাবে মেনুৱেল ৰিজেনেৰেশ্যন ছুইচ টিপক আৰু ধৰি ৰাখক গোটেই প্ৰক্ৰিয়াটো সম্পূৰ্ণ হবলৈ প্ৰায় 20-40 মিনিট সময় লাগিব পাৰে আপোনাৰ যাত্ৰাৰ সময় যেতিয়া উচ্চতা 4,000 মিটাৰতকৈ কম হয় তেতিয়া প্ৰক্ৰিয়াটো পুনৰাবৃত্তি কৰক ইয়াৰ ফলত আপোনাৰ যাত্ৰা অত্যন্ত সুন্দৰ হৈ পৰিব সাধাৰণতে কোনো ৱাৰ্নিং মেছেজ প্ৰদৰ্শন হ'ব নালাগে অৱশ্যে যদি এনেই সতৰ্কবাণী প্ৰদৰ্শিত হয় DPF ছিষ্টেম পৰিষ্কাৰ কৰিবলৈ অতি সোনকালে নিকটতম টয়োটা ডিলাৰশ্বিপ লৈ যাওক অনুগ্ৰহ কৰি মন কৰিব আপোনাৰ ভ্ৰমণৰ সময়ত যদি আপুনি ভাল গতিত ধাৰাবাহিকভাৱে গাড়ী চলায় ৰিজেনেৰেশ্যন প্ৰক্ৰিয়া নিজস্বভাৱে হৈ থাকিব মেনুৱেল ৰিজেনেৰেশ্যন কৰাৰ কোনো প্ৰয়োজন নাই টয়োটা গাড়ীৰ সৈতে এক সুখী আৰু ইক' ফ্ৰেণ্ডলি ড্ৰাইভ কৰক